নমস্কাৰ আজি আমাৰ আলোচনাৰ বিষয় হৈছে টেক্সনমি অফ এডুকেশ্যনেল অবজেক্টিভছ আৰু ইয়াক অসমীয়াত কোৱা হয় শৈক্ষিক উদ্দেশ্যৰ বৰ্গীকৰণ 1956 চনত বেঞ্জামিন ব্লুম আৰু তেওঁৰ সহযোগী মেক্স এংগেলহাৰ্ট এডৱাৰ্ড ফাৰ্ষ্ট ৱাল্টাৰ হিল আৰু ডেভিড ক্ৰেথহল এইসকল লোকে শিক্ষাৰ উদ্দেশ্য বৰ্গীকৰণৰ উদ্দেশ্যে এক ফ্ৰেমৱৰ্ক প্ৰস্তুত কৰিছিল যাক কোৱা হয় টেক্সনমি অফ এডুকেশ্যনেল অবজেক্টিভছ শৈক্ষিক উদ্দেশ্যৰ বৰ্গীকৰণ আৰু ইয়াক জনা যায় ব্লুমছ টেক্সনমি নামেৰে আৰু এই ফ্ৰেমৱৰ্কটো এপ্লাই কৰে কিণ্ডাৰগাৰ্টেনৰ পৰা ক্লাছ 12ৰ টিচাৰসকলে লগতে কলেজ ইনষ্ট্ৰাক্টৰছসকলে টেক্সনমি অফ এডুকেশ্যনেল অবজেক্টিভছ শৈক্ষিক উদ্দেশ্যৰ বৰ্গীকৰণৰ প্ৰকাৰকেইটা হৈছে কগনিটিভ ডমেইন সংজ্ঞানাত্মক ক্ষেত্ৰ এফেক্টিভ ডমেইন আনুভূতিক ক্ষেত্ৰ সাইকোমোটৰ ডমেইন সংক্ৰিয়াত্মক ক্ষেত্ৰ এতিয়া আমি এই প্ৰত্যেকটো উদ্দেশ্য আলোচনা কৰিম ডেছক্ৰিপশ্যনছ অফ দ্য মেজৰ কেটেগৰিজ ইন দ্য কগনিটিভ ডমেইন চিকাগো বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ বেঞ্জামিন ব্লুমে 1956 চনত শিক্ষাৰ্থীসকলে শিক্ষাৰ ক্ষেত্ৰত উৎকৰ্ষ সাধন কৰিবলগীয়া আচৰণসমূহৰ ওপৰত ভিত্তি কৰি সংজ্ঞানাত্মক ক্ষেত্ৰত কেইটামান বিশেষ উদ্দেশ্য তথা দিশ অন্তৰ্ভুক্ত কৰিছে। তেওঁ এইসমূহক 6টা স্তৰত শ্ৰেণী বিভাজন কৰিছে। গতিকে প্ৰথমটো বিষয় হৈছে নলেজ যাক কোৱা হয় অসমীয়াত জ্ঞান। জ্ঞান হৈছে সংজ্ঞানাত্মক ক্ষেত্ৰত আটাইতকৈ সংকীৰ্ণ আৰু নিম্নতম স্তৰ। এই জ্ঞান শব্দটোৱে বিভিন্ন তথ্য সূত্ৰ সংজ্ঞা আদি খবৰজাতীয় জ্ঞান আহৰণ কৰাকে বুজায়। ইয়াত বিষয়বস্তু সম্পৰ্কে জানিলেই হ'ল বুজি পোৱাৰ বিশেষ কথা নাথাকে। ইয়াত এই জ্ঞান কৃতকাৰ্যতাৰে আহৰণ কৰা সকলে প্ৰয়োজন অনুসৰি ভৱিষ্যতে জানি থোৱা কথা কৈ লিখি বা কামৰ জৰিয়তে ব্যক্ত কৰিব পাৰে। এই স্তৰত স্মৰণ চিনাক্তকৰণ বিশেষীকৰণ সাৰ্বজনীনতা নক্সা প্ৰক্ৰিয়া ধাৰণা ঘটনা আদি অন্তৰ্ভুক্ত হৈ আছে। ব্যক্তিয়ে এই স্তৰত কেৱল মুখস্থহে কৰিব লাগে। গতিকে ই হৈছে সংজ্ঞানাত্মক ক্ষেত্ৰৰ আটাইতকৈ নিম্নতম স্তৰ। দ্বিতীয়টো হৈছে কম্প্ৰিহেনশ্যন যাক কোৱা হয় বোধ। কম্প্ৰিহেনশ্যন ইজ ডিফাইন্ড এজ দ্য এবিলিটি টু গ্ৰেস্প দ্য মিনিং অফ মেটেৰিয়েল। ইয়াত বুজি পোৱাৰ কথা কোৱা হৈছে। বোধ জ্ঞানতকৈ বেছি উন্নত স্তৰ। বোধ মানে হৈছে শিক্ষাৰ্থীয়ে বিভিন্ন তথ্য সূত্ৰ সংজ্ঞা কোনো ঘটনা নীতি ধাৰণা তত্ত্ব আদিৰ অৰ্থ বুজি পোৱা হৃদয়ংগম কৰা বা বোধগম্য হোৱাৰ ক্ষমতা। ব্যক্তিয়ে এই স্তৰত জনা কথা কেৱল মুখস্থ কৰাই নহয় ইয়াৰ সলনি তেওঁলোকে সেইবোৰৰ প্ৰকৃত অৰ্থ পাৰস্পৰিক সম্বন্ধ আদিক উপলব্ধি কৰে। অৰ্থাৎ এই স্তৰত ব্যক্তিয়ে তথা শিক্ষাৰ্থীয়ে মূৰ্ত শিক্ষণ লাভ কৰি মূৰ্ত মাধ্যমেৰে তথা অৰ্থকৰণ ভাৱানুবাদ ব্যাখ্যাকৰণ আদিৰ জৰিয়তে বিষয়বস্তু নিজে সহজ সৰলভাৱে বুজি লৈ জ্ঞান অৰ্জন কৰে। তৃতীয়টো স্তৰ হৈছে এপ্লিকেশ্যন যাক অসমীয়াত কোৱা হয় প্ৰয়োগ। এপ্লিকেশ্যন ৰিফাৰ্ছ টু দ্য এবিলিটি টু ইউজ লাৰ্ণ মেটেৰিয়েল ইন নিউ এণ্ড কংক্ৰিট চিটুৱেশ্যনছ। These may include the application of such things as rules, methods, concepts, principles, laws, and theories. Learning outcomes in this area require a higher level of understanding than those under comprehension. এপ্লিকেশ্যনৰ ক্ষেত্ৰত বা প্ৰয়োগৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে
প্ৰয়োগ বুলি ক'লে জনা বা বুজি পোৱা কথাক বিভিন্ন ক্ষেত্ৰত উপস্থাপন বা ব্যৱহাৰ কৰি বা নতুন সমস্যাক বাস্তৱ পৰিস্থিতিত প্ৰয়োগ কৰাক বুজায়। অভিজ্ঞতা বা জ্ঞানক যদি সাৰ্থকভাৱে প্ৰয়োগ কৰিব পাৰিছে তেন্তে জানিব লাগিব যে তেওঁ জ্ঞান আৰু বোধৰ স্তৰ কৃতকাৰ্যতাৰে অতিক্ৰম কৰিছে। আমাৰ নেক্সট স্তৰটো হৈছে এনালাইচিছ, যাক কোৱা হয় অসমীয়াত বিশ্লেষণ। ইয়াত analysis refers to the ability to break down material into its component parts so that its organizational structure may be understood. This may include the identification of the parts, analysis of the relationship between parts, and recognition of the organizational principles involved. Learning outcomes here represent a higher intellectual level than comprehension and application because they require an understanding of both the content and the structural form of the material. ইয়াত কোৱা হৈছে কোনো এটা জটিল সমস্যা বা পৰিস্থিতি তথ্য বা ধাৰণা বা পদ্ধতিক ভালকৈ বুজি তাক ফঁহিয়াই চালি জাৰি চাই মনতে সৰল উপাদানলৈ ভাঙি ল'ব জনা পদ্ধতিকে বিশ্লেষণ বোলা হয়। অৰ্থাৎ যি ব্যক্তিয়ে উপযুক্তভাৱে বিশ্লেষণ কৰিব পাৰে তেওঁ জটিল প্ৰক্ৰিয়াত কি ঘটিছে আৰু ই কেনেদৰে ক্ৰিয়া কৰিছে সেয়া সহজে বুজিব পাৰে। ই শিক্ষাৰ্থীৰ যুক্তি সামৰ্থ্যৰ উন্নতি ঘটায়। আমাৰ নেক্সট যিটো স্তৰ হৈছে সেইটো হৈছে চিন্থেচিছ, যাক কোৱা হয় সংশ্লেষণ। চিন্থেচিছ refers to the ability to put parts together to form a new whole. This may involve the production of a unique communication theme or speech, a plan of operations, or a set of abstract relations. Learning outcomes in this area stress creative behaviors with major emphasis on the formulation of new patterns or structure. ইয়াত কোৱা হৈছে বিশ্লেষণৰ যিটো অপজিট যিটো মানে এক্টিভিটি আছে বা প্ৰক্ৰিয়া আছে তাক সংশ্লেষণ বুলি কোৱা হয়। সংশ্লেষণে কোনো বস্তু বা সমস্যাৰ প্ৰয়োজনীয় অংশসমূহ বা সৰল উপাদানসমূহক প্ৰণালীবদ্ধভাৱে একত্ৰিত কৰি এক অৰ্থপূৰ্ণ ৰূপদান কৰাকে বুজায়। সংশ্লেষণৰ কাৰণে শিক্ষাৰ্থীয়ে বস্তু বা সমস্যাটোৰ উপাদানসমূহৰ মাজৰ সাদৃশ্য, পাৰস্পৰিক সম্বন্ধ, নিৰ্ভৰশীলতা আদি স্পষ্টকৈ উপলব্ধি কৰিব লাগিব। সেয়েহে সংশ্লেষণে শিক্ষাৰ্থীক অন্তৰ্দৰ্শনৰ জৰিয়তে সামগ্ৰিকভাৱে নতুন ধ্যান ধাৰণা সৃষ্টি কৰাৰ সামৰ্থ্যতাৰ ওপৰত গুৰুত্ব দিয়ে। নেক্সট আছে আমাৰ ইভেলুৱেশ্যন, যাক কোৱা হয় মূল্যায়ন। সংজ্ঞানাত্মক ক্ষেত্ৰৰ উদ্দেশ্য হৈছে শিক্ষাৰ্থীৰ উপযুক্ততা বিচাৰ কৰা, যুক্তিকৰণ, শুদ্ধ সংশ্লেষণ, বিশ্লেষণ, তুলনা, সাধাৰণীকৰণ আদি দিশসমূহৰ উন্নতিকৰণত সহায় কৰা, যাৰ জৰিয়তে শিক্ষাৰ্থীৰ মনস্তাত্ত্বিক আৰু বৌদ্ধিক সামৰ্থ্যৰ উন্নতি ঘটিব। মূল্যায়ন মানে যিকোনো বৌদ্ধিক সমস্যা বা পৰিস্থিতিত আটাইবিলাক দিশ ভালকৈ বিচাৰ বিশ্লেষণ কৰি সামগ্ৰিকভাৱে বুজি পোৱা আৰু সেইসমূহ সম্পূৰ্ণভাৱে আয়ত্ত কৰি সম্ভাৱ্য সমাধান আগবঢ়াব পৰা ক্ষমতাক বুজায়। ই হ'ল সংজ্ঞানাত্মক ক্ষেত্ৰত শেষ আৰু আটাইতকৈ উন্নত স্তৰ। আমাৰ যিটো আমাৰ ছেকেণ্ড ডমেইন আছে সেইটো হৈছে এফেক্টিভ ডমেইন। ডেছক্ৰিপশ্যনছ অফ দ্য মেজৰ কেটেগৰিজ ইন দ্য এফেক্টিভ ডমেইন। শিক্ষাৰ এই এফেক্টিভ ডমেইনত যাক আনুভূতিক ক্ষেত্ৰ কোৱা হৈছে, ইয়াত শিক্ষাৰ্থীৰ ইচ্ছা, আগ্ৰহ, অনুভূতি, প্ৰকাশভংগী, সমাযোজন আদিৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰা দেখা যায়। প্ৰথমটো ডমেইন হৈছে ৰিচিভিং বা গ্ৰহণ কৰা। ৰিচিভিং refers to the student's willingness to attend to particular phenomena or stimuli from a teaching standpoint. It is concerned with getting, holding, and directing the student's attention. Learning outcomes in this area range from the simple awareness that things exist to selective attention on the part of the learner. Receiving represents the lowest level of learning outcomes in the affective domain. ইয়াত কোৱা হৈছে উদ্দীপনা বা ষ্টিমুলি। উদ্দীপনা গ্ৰহণ কৰিবৰ বাবে কোনো বিশেষ বিষয় বা উদ্দীপকৰ প্ৰতি
শিক্ষাৰ্থীৰ ইচ্ছা মনোযোগৰ বাবে আগ্ৰহ মনোবল আদিৰ প্ৰতি মনোভাৱ গঢ়ি তোলা যেনে ছাত্ৰই শুনে প্ৰশ্ন সোধে ভালকৈ শুনিবলৈ বা দেখিবৰ বাবে পোন হৈ বহে মনোযোগেৰে চাই আদিয়ে আন্তৰিকতাৰ পৰিচয় দিয়ে বাবে সেইবোৰত গুৰুত্ব দিয়ে আমাৰ দ্বিতীয়টো হৈছে ৰেছপণ্ডিং যাক কোৱা হৈছে প্ৰতিক্ৰিয়া ৰেছপণ্ডিং ৰিফাৰ্ছ টু দ্য এক্টিভ পাৰ্টিচিপেশ্যন অন দ্য পাৰ্ট অফ দ্য ষ্টুডেণ্ট এট দিছ লেভেল he or she not only attends to a particular phenomenon but also reacts to it in some way ইয়াত ছাত্ৰ ছাত্ৰীসকলে কোনো এটা বিষয়বস্তু কেৱল এটেণ্ডেই নকৰে ইয়াত তেওঁলোকে পাৰ্য মানে ৰিয়েক্ট কৰে লাৰ্ণিং আউটকামছ ইন দিছ এৰিয়া মে এম্ফেচাইজ acquiescence in responding reads assigned material willingness to respond or satisfaction in responding etc. অৰ্থাৎ প্ৰতিক্ৰিয়া বা ৰেছপণ্ডিং মানে হৈছে শিক্ষণীয় বিষয়ৰ প্ৰতি শিক্ষাৰ্থীক সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ বাবে আগ্ৰহ জন্মোৱা আৰু আনন্দিত কৰি তোলা The higher levels of this category include those instructional objectives that are commonly classified under interest, that is, those that stress the seeking out and enjoyment of particular activities. Next hoise valuing, jak koa hoise mulya arup kora. Valuing is concerned with the worth or value a student attaches to a particular object, phenomenon, or behavior. This ranges in degree from the more simple acceptance of a value to the more complex level of commitment. Valuing is based on the internalization of a set of specified values, but close to this is values are expressed in the student's overt behavior. Learning outcomes in this area are concerned with behavior that is consistent and stable enough to make the value clearly identifiable. Instructional objectives that are commonly classified under attitudes and appreciation would fall into this category. ইয়াত কোৱা হৈছে শিক্ষাৰ্থীৰ আচৰণ সংশোধন ঘটোৱা আৰু বিভিন্ন কথাত মূল্য আৰোপ কৰাৰ সামৰ্থ্য আহৰণত সহায় কৰা মূল্য আৰোপ কৰাৰ লগতে ব্যক্তিগত মনোভাৱ আৰু সামাজিক বিচাৰ জড়িত হৈ আছে অৰ্থাৎ ছাত্ৰই সমৰ্থন কৰা পছন্দ কৰা সন্মতি প্ৰকাশ কৰা যুক্তিৰে চালিজাৰি চোৱা সংকল্প গ্ৰহণ কৰা আদি প্ৰতিক্ৰিয়াৰ জৰিয়তে বিভিন্ন কথাত বিভিন্ন ধৰণেৰে মূল্য আৰোপ কৰিছে নেক্সট আমাৰ যিটো ডমেইন হৈছে বা ক্ষেত্ৰ হৈছে সেইটো হৈছে অৰ্গেনাইজেশ্যন বা সংগঠন ইয়াত কোৱা হৈছে অৰ্গেনাইজেশ্যন ইজ কনচাৰ্ন উইথ ব্ৰিঙিং টুগেডাৰ ডিফাৰেণ্ট ভেলিউজ ৰিজলভিং কনফ্লিক্টছ বিটুইন দেম এণ্ড বিগিনিং the building of an internally consistent value system. Thus, the emphasis is on comparing, relating, and synthesizing values. Learning outcomes may be concerned with the conceptualization of a value or with the organization of a value system. Instructional objectives relating to the development of a philosophy of life would fall into this category. অৰ্থাৎ ইয়াত কোৱা হৈছে শিক্ষাৰ্থীৰ জ্ঞান আহৰণৰ মানসিক প্ৰক্ৰিয়াসমূহ যেনে সংবেদন সংবোধন আৰু সংপ্ৰত্যয়ন দিশ সংগঠিত কৰি তোলা অৰ্থাৎ বিভিন্ন দিশত দিয়া অকলশৰীয়া মূল্যসমূহক একগোট কৰা সেইবিলাকৰ তুলনা আৰু সম্বন্ধ স্থাপন কৰা সামৰ্থ্যই হৈছে সংগঠন আমাৰ নেক্সট ডমেইন হৈছে বা আমাৰ নেক্সট ক্ষেত্ৰটো হৈছে কেৰেক্টাৰাইজেশ্যন বাই এ ভেলিউ অৰ ভেলিউ কমপ্লেক্স At this level of the affective domain, the individual has a value system that has controlled his behavior for a sufficiently long time for him to have developed a characteristic lifestyle. Thus, the behavior is pervasive, consistent, and predictable. Learning outcome at this level cover a broad range of activities, but the major emphasis is on the fact that the behavior is typical or characteristic of the student. Instructional objectives that are concerned with the student's general patterns of adjustment, personal, social, emotional would be appropriate here.
বৈশিষ্ট্যকৰণ বুলি কোৱা হয়, যাৰ অৰ্থ হৈছে বিভিন্ন দিশত গঢ়ি উঠা মূল্যবোধসমূহক একত্ৰিত কৰি নিৰ্দিষ্ট জীৱন দৰ্শন সৃষ্টি কৰাৰ সামৰ্থ্য গঢ়ি তোলা। ছাত্ৰই সেৱা আগবঢ়োৱা, কাৰ্য সম্পাদন কৰা, আত্মচেতনা প্ৰকাশ কৰা, প্ৰভাৱ বিস্তাৰ কৰা আদি প্ৰক্ৰিয়া প্ৰদৰ্শন কৰাৰ পৰাই বুজিব পাৰি যে সিহঁতে বিভিন্ন দিশত মূল্যবোধ আয়ত্ত কৰি এক নিৰ্দিষ্ট ব্যক্তিত্ব আয়ত্ত কৰিছে। আমাৰ যিটো নেক্সট ডমেইন হৈছে সাইকোমোটৰ ডমেইন, যাক কোৱা হৈছে সংক্ৰিয়াত্মক ক্ষেত্ৰ। ডেছক্ৰিপশ্যন অফ দ্য মেজৰ কেটেগৰিজ ইন দ্য সাইকোমোটৰ ডমেইন। ইয়াত আছে আমাৰ প্ৰথমটো ইমিটেশ্যন, যাক কোৱা হৈছে অনুকৰণ। ইমিটেশ্যন ইনভলভছ দ্য এবিলিটি টু লাৰ্ণ এণ্ড পেটাৰ্ণ ইয়াৰ বিহেভিয়াৰ আফটাৰ ছামৱান এলছ। এট দিছ লেভেল দ্য পাৰফৰ্মেঞ্চ মে বি অফ ল' কোৱালিটি। ইয়াত সাধাৰণতে শিক্ষাৰ্থীসকলে শিক্ষা আহৰণৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকে কৰ্ম নিৰ্দেশনাৰ প্ৰতি শুদ্ধ অনুকৰণ গঢ়ি তোলাত সহায় কৰা। ইয়াত বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে এটেম্প্ট, কপি কৰে, ইমিটেট কৰে, মিমিক্ৰি কৰে, ফ'ল' কৰে, ৰিপিট, ডুপ্লিকেট, ৰিপ্ৰডিউচ এইবিলাক কৰে। ইয়াত যি লাৰ্ণিং অবজেক্টিভ আছে সেয়া হৈছে দ্য লাৰ্ণাৰ উইল বি এবল টু কপি এ ৱৰ্ক অফ আৰ্ট, পাৰফৰ্ম এ স্কিল হোৱাইল অবজাৰ্ভিং এ ডেমনষ্ট্ৰেটৰ। তেওঁলোকে সাধাৰণতে কপি কৰিব পাৰে। এনেকুৱা ধৰণৰ দিশসমূহ ইয়াত সামৰি লোৱা হৈছে। নেক্সটটো হৈছে মেনিপুলেশ্যন, দ্য হস্ত নিপুণতা। মেনিপুলেশ্যন ইনভলভছ দ্য এবিলিটি টু পাৰফৰ্ম চাৰ্টেন টাস্ক বাই মেমৰি অৰ ফলোইং ইনষ্ট্ৰাকশ্যনছ। দ্য লাৰ্ণাৰ পাৰফৰ্মছ দ্য স্কিল অৰ প্ৰডিউচেছ দ্য প্ৰডাক্ট ইন এ ৰিকগনাইজেবল ফেশ্বন বাই ফলোইং জেনেৰেল ইনষ্ট্ৰাকশ্যনছ ৰাডাৰ দেন অবজাৰ্ভেশ্যন। ইয়াত ছাত্ৰ ছাত্ৰীসকলে মেনিপুলেশ্যনৰ জৰিয়তে শিক্ষাৰ্থীক কৰ্মৰ প্ৰতিটো দিশত কৌশলপ্ৰিয় আৰু সহনশীল কৰি তোলা, যাতে তেওঁলোকে ভৱিষ্যতে স্বাৱলম্বী হ'ব পাৰে। ইয়াত বিশেষকৈ যিবিলাক লাৰ্ণিং অবজেক্টিভ আছে সেয়া হৈছে তেওঁলোকে দে উইল বি এবল টু পাৰফৰ্ম এ স্কিল অন ওৱানছ অ'ন আফটাৰ টেকিং লেচন অৰ ৰিডিং এবাউট ইট। পঢ়াৰ পিছত বা বিষয় এটা শিকাৰ পিছত তেওঁলোকে ইয়াত সেই স্কিল পাৰফৰ্ম কৰিব পাৰে আৰু ইনষ্ট্ৰাকশ্যন ফ'ল' কৰে টু বিল্ড এ মডেল। নেক্সট হৈছে প্ৰেচিছন, যাক কোৱা হৈছে নিখুঁততা। প্ৰেচিছন ইনভলভছ দ্য এবিলিটি টু পাৰফৰ্ম চাৰ্টেন টাস্ক উইথ ছাম লেভেল অফ এক্সপাৰ্টাইজ এণ্ড উইদাউট হেল্প অৰ ইণ্টাৰভেনশ্যন ফ্ৰম আদাৰ্ছ। ইয়াত আনৰ কোনো ইণ্টাৰফাৰেঞ্চ নোহোৱাকৈ ছাত্ৰ ছাত্ৰীসকলে কিছুমান টাস্ক পাৰফৰ্ম কৰিব পাৰে। দ্য লাৰ্ণাৰ ইণ্ডিপেণ্ডেণ্টলি পাৰফৰ্মছ দ্য স্কিল অৰ প্ৰডিউচেছ দ্য প্ৰডাক্ট। ইয়াত লাৰ্ণাৰ অৰ্থাৎ শিক্ষাৰ্থীয়ে স্বাধীনভাৱে বিষয়টো পাৰফৰ্ম কৰে, কোনোবা এটা স্কিল বা কোনোবা প্ৰডাক্ট উইথ একিউৰেচি, একুৰেট হয়, প্ৰপৰশ্যন এণ্ড একজেক্টনেছ এইবিলাক থাকে। লগতে এটা এক্সপাৰ্ট লেভেল, এটা উচ্চ পৰ্যায়ৰ এক্সপাৰ্টাইজ লেভেলত এইটো কৰা হয়। এট দিছ লেভেল দ্য পাৰফৰ্মেঞ্চ বিকামছ মোৰ একজেক্ট এণ্ড ৰিফাইণ্ড। গতিকে পাৰফৰ্মেঞ্চটো কি হয় ইয়াত একজেক্ট হয় আৰু ৰিফাইণ্ড হয়। আৰু ইয়াৰ লাৰ্ণিং অবজেক্টিভ হৈছে তেওঁলোকে কোনো এছিষ্টেঞ্চ নোহোৱাকৈ এটা স্কিল পাৰফৰ্ম কৰিব পাৰে। ৱৰ্ক এণ্ড ৰিৱৰ্ক ছামথিং ছ' ইট উইল বি জাষ্ট ৰাইট। তেওঁলোকে কাম কৰে, আকৌ কাম কৰে, যাতে বিষয়টো বা তেওঁলোকে শিকিবলগীয়া বস্তুটো শুদ্ধ হয়। নেক্সট যিটো আমাৰ ক্ষেত্ৰ আছে সেইটো হৈছে আৰ্টিকুলেশ্যন, সংযোগ কৰিবলৈ শিকা। Articulation involves the ability to adapt and integrate multiple actions to develop methods to meet varying and novel requirements. ইয়াত বহুতো actions কি কৰা হয়, ইণ্টিগ্ৰেট কৰা হয় বা একেলগ কৰা, সংযোগ কৰা হয়। The learner modifies the skill or product to fit new situation. তেওঁলোকে কি মডিফাই কৰে, তেওঁলোকৰ স্কিল বা প্ৰডাক্টবিলাক কি কৰে, মডিফাই কৰে, যাতে তেওঁলোকে এটা নতুন চিটুৱেশ্যনত নিজকে ফিট কৰিব পাৰে। Combines more than one skill in sequence with harmony and consistency. ইয়াত তেওঁলোকে কি কৰিব পাৰে, এডাপ্ট কৰিব পাৰে, কনষ্ট্ৰাক্ট, কম্বাইন, ক্ৰিয়েট, কাষ্টমাইজ, মডিফাই, ফৰ্মুলেট, অল্টাৰ, অৰিজিনেট এইবিলাক কৰিব পাৰে। লগতে ইয়াৰ লাৰ্ণিং অবজেক্টিভ হৈছে তেওঁলোকে কি পাৰিব, টু কম্বাইন এ ছিৰিজ অফ স্কিলছ টু প্ৰডিউচ এ ভিডিঅ' ডেট ইনভলভছ মিউজিক। উদাহৰণ দিছে
কোনোবা এটা ভিডিঅ' প্ৰস্তুত কৰাৰ ক্ষেত্ৰত তেওঁলোকে বিভিন্ন বিষয়বস্তু সামৰি ল'ব পাৰিব যেনে মিউজিক ড্ৰামা কালাৰ চাউণ্ড এইবিলাক combine a series of skills or activities to meet a novel requirement আমাৰ নেক্সট আৰু যিটো লাষ্ট আমাৰ ক্ষেত্ৰ হৈছে সেইটো হৈছে নেচাৰেলাইজেশ্যন এইটো আমাৰ যিটো সংক্ৰিয়াত্মক ক্ষেত্ৰ আছে তাৰ শেষৰটো স্তৰ আৰু নেচাৰেলাইজেশ্যন ইজ দ্য এবিলিটি টু পাৰফৰ্ম একশ্যনছ ইন এন অট'মেটিক ইনচিউটিভ অৰ আনকনচিয়াছ ৱে ইয়াত কি কৰা হয় কোনোবা এটা বিষয়বস্তু প্ৰাকৃতিকভাৱে নিজৰ ভিতৰৰ পৰা বা আনকনচিয়াছলি আমি কামটো কৰিব পাৰোঁ বা মনৰ পৰা এইটো নিজে নিজে হয় দ্য লাৰ্ণাৰ একাম্প্লিছেছ ওৱান অৰ মোৰ স্কিলছ উইথ এজ এণ্ড মেক্স দ্য স্কিল অট'মেটিক উইথ লিমিটেড ফিজিকেল আৰু মেণ্টেল এক্সাৰচাইজ ইয়াত কি হয় তেওঁলোকে কোনোবা এটা বিষয়ত ইমানেই মাষ্টাৰী লাভ কৰে যাৰ কাৰণে তেওঁলোকে কোনো ধৰণৰ ফিজিকেল বা মেণ্টেল এক্সাৰচাইজ নকৰাকৈ বা কষ্ট নকৰাকৈ তেওঁলোকে অট'মেটিকেলি আনকনচিয়াছলি কোনোবা এটা বিষয় পাৰফৰ্ম কৰিব পাৰে এট দিছ লেভেল দ্য পাৰফৰ্মেঞ্চ হেজ বিকাম ছেকেণ্ড নেচাৰ অৰ নেচাৰেল উইদাউট নিডিং টু থিংক মাছ এবাউট ইট তেওঁলোকে ইয়াত কোনো ধৰণৰ চিন্তা নকৰাকৈ কামটো কৰিব পাৰে ক্ৰিয়েট ডিজাইন ডেভেলপ ইনভেণ্ট মেনেজ নেচাৰেলি অৰ পাৰফেক্টলি এইখিনি হ'ব পাৰে লাৰ্ণিং অবজেক্টিভ হৈছে তেওঁলোকে to maneuver a car into a tight parallel parking spot, operate a computer quickly and accurately, display competence while playing the piano. For example, Michael Jordan playing basketball or Nancy Lopez hitting a golf ball. গতিকে ইয়াত বিষয়বিলাক তেওঁলোকে মাষ্টাৰী পায় গতিকে কোনো কষ্ট নকৰাকৈ তেওঁলোকে ফিজিকেলি বা মেণ্টেলি ইমান নভবাকৈ বা কষ্ট নকৰাকৈ তেওঁলোকে কামখিনি কুইকলি আৰু একুৰেটলি কৰিব পাৰে থেংক ইউ